এতিয়া অসমৰ কলা সংস্কৃতি আৰু পৰ্যটনৰ ঐতিহ্যমণ্ডিত ভূমি চাবলৈ ৰাজ্যজুৰি ঘূৰি ফুৰাৰ প্ৰয়োজন নাই। ভাৰত বাংলা সীমান্তৱৰ্তী কৰিমগঞ্জত নিৰ্মাণ কৰা হৈছে ঐতিহ্যময় অসম। বৰাক ব্ৰহ্মপুত্ৰ ভাষা শিল্প সংস্কৃতিৰ বাৰ্তা লৈ মন্দিৰ যোদ্ধা দৰ্শনীয় স্থানৰ পৰা আৰম্ভ কৰি জাতীয় প্ৰতীকলৈ সকলো বস্তুৱে মাত্ৰ এখন দেৱালত আত্মপ্ৰকাশ কৰিছে। সমগ্ৰ অসমৰ ছবিখন করিমগঞ্জ শহরের ফ্রন্টিয়ার সিনিয়র সেকেন্ডারি স্কুলের দেওয়ালত উপস্থাপন করা হয়েছে। ঐতিহ্যময়ী অসমত কি কি আছে জানিব বিচাৰিলে এই শিক্ষানুষ্ঠানলৈ আহিব লাগিব। এই তালিকাত অসম তথা বিশ্বৰ অন্যতম ধৰ্মীয় স্থান মা কামাখ্যাৰ মন্দিৰ, বাঙালীসকলৰ দুৰ্গা পূজা, বীৰ লাচিত বৰফুকন, অসমৰ ঐতিহ্যমণ্ডিত ৰংঘৰ, মাজুলীৰ বিখ্যাত নামঘৰ আদিৰ ছবি সন্নিৱিষ্ট কৰা হৈছে। ঐতিহ্য শিল্প মুখা, বাঙালীৰ ধামাইল, ঐতিহ্য লোককলা, অসমৰ জাতীয় নৃত্য বিহু, বৰাকৰ মাতৃভাষা আন্দোলনৰ স্মৃতিচাৰণ শ্বহীদ, বৰাকৰ কাছাৰ জিলাৰ খাজপুৰৰ ৰাজবাৰী, জাতীয় ফুল কপৌ, অসমৰ জাতীয় পানীয় চাহ বাগিচা, পৰ্যটন কেন্দ্ৰ কাজিৰঙা, অসমীয়া সংস্কৃতিৰ অন্যতম প্ৰতীক ঝাপি থকা গামোচা, অসমৰ জাতীয় গছ, বিশ্বৰ একমাত্ৰ এক শিংগৰ, জাতীয় ফুল পদুম, বৰাক উপত্যকাৰ নদীত পোৱা ৰিভাৰ ডলফিন তুলি ধৰা হৈছে। অসমৰ জাতীয় চৰাই, পূজা পাৰ্বণ বা আগৰ দিনৰ ভোজৰ সময়ত ব্যৱহাৰ কৰা কলপাত অন্তৰ্ভুক্ত কৰা হৈছে। দক্ষিণ এছিয়াৰ সৰ্ববৃহৎ জলাশয় কৰিমগঞ্জ জিলাৰ সোণবিলো সংযোজন কৰা হৈছে। অসমৰ কলা সংস্কৃতিৰ গৌৰৱময় ইতিহাস ভৱিষ্যৎ প্ৰজন্মৰ আগত দাঙি ধৰা আৰু সমগ্ৰ ৰাজ্য আৰু দেশৰ জনসাধাৰণৰ আগত অসমৰ ঐতিহ্য দাঙি ধৰাটোৱে হৈছে ঐতিহ্যময়ী অসমৰ মূল উদ্দেশ্য। ফাইবাৰত নিৰ্মিত এই ঐতিহ্যময়ী অসম গঢ়িবলৈ প্ৰায় 3 মাহ সময় লাগিছিল শিল্পী কিশোৰ দেৱৰ।